দাবীত সত্তৰখন বাঙালী পৰিষদৰ কামৰূপ জিলা সমিতিৰ উদ্যোগত এক ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে। মই সত্তৰখন বাঙালী পৰিষদৰ কামৰূপ জিলা সমিতিৰ তৰফৰ পৰা সাংবাদিকসকলক আমন্ত্ৰণ জনাইছো। আমি সত্তৰখন বাঙালী পৰিষদৰ কামৰূপ জিলা সমিতিৰ তৰফৰ পৰা আন্তৰিক অভিনন্দনৰ কৃতজ্ঞতা জ্ঞাপন কৰিছো। আজিৰ কাৰ্যসূচীৰ উদ্দেশ্য এইটোৱে যে চমৰীয়া নগৰবাৰা সংযোগী শালমৰা পাহাৰঘাটত দলং নিৰ্মাণৰ দাবীত আমি সদ্যখন বাঙালী পৰিষদৰ কামৰূপ জিলা সমিতিয়ে এক ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ। আৰু এই ধৰ্ণা কাৰ্যসূচীৰ জৰিয়তে চমৰীয়া ৰাজচক্ৰ বিষয়া মহোদয়ৰ জৰিয়তে অসমৰ সন্মানীয় মুখ্যমন্ত্ৰী মহোদয়ক এখন স্মাৰক পত্ৰ প্ৰদান কৰিলোঁ যে আপোনালোকক অতি দুখ আৰু বেদনাৰে মই ক'ব বিচাৰিছোঁ যে দীৰ্ঘদিন ধৰি স্থানীয় জনপ্ৰতিনিধি মন্ত্ৰী বিষয়া আমোলাক আমি এই দলং নিৰ্মাণৰ বাবে দাবী জনাই আহিছিলোঁ। এইটো এটা বক সমষ্টিৰ নহয়, এইটো এটা কামৰূপ জিলাৰ এটা জ্বলন্ত সমস্যা বুলি আমি ভাবোঁ আৰু আপোনালোকেও জানে, কিন্তু কোনো গুৰুত্ব আৰোপ নকৰিলে। যোৱা পঞ্চায়ত নিৰ্বাচনৰ সময়ত অসমৰ সেই সময়ৰ প্ৰাক্তন মুখ্যমন্ত্ৰী সন্মানীয় সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই চমৰীয়া সত্ৰত আহি পদাৰ্পণ কৰি তেখেতে কৈছিলে যে এই দলংখন অতি কম দিনৰ ভিতৰত নিৰ্মাণ কৰি দিয়া হ'ব, কিন্তু আজিলৈকে এই দলংখন নিৰ্মাণ কৰি দিয়া নহ'ল। আৰু এটা কথা মই আপোনালোকক ক'ব বিচাৰিছোঁ যে এই দলংখনক লৈ স্থানীয় জনপ্ৰতিনিধি নন্দিতা বাইদেউক আমি বাৰে বাৰে অনুনয় বিনিময় কৰিছিলোঁ, কিন্তু তেখেতে কোনো গুৰুত্ব আৰোপ নকৰিলে। আমাক তেখেতে সমষ্টিবাসীক তেখেতে মাহিয়া দৃষ্টিৰে চাই আছে। আজি বক সমষ্টিৰ কোনো উন্নয়ন নাই, বক সমষ্টিৰ কোনো ৰাস্তা ঘাটৰ উন্নয়ন নাই, বক সমষ্টিৰ চিকিৎসালয়ৰ কোনো উন্নয়ন নাই, একো উন্নয়ন নাই, একদম জনশূন্যলৈ পৰিণত হৈছে। দুটা সময় তেওঁ অসম বিধানসভালৈ এই বক সমষ্টিৰ ৰাইজে তেখেতক নিৰ্বাচিত কৰি পঠাইছে, কিন্তু তেখেতে সমষ্টিবাসী ৰাইজৰ উন্নয়নৰ প্ৰতি কোনো গুৰুত্ব নিদি ব্যক্তিগত কামৰ কাৰণে ব্যক্তিগত মুনাফা আদায় কৰাৰ কাৰণে তেখেতে নিজ ইচ্ছামতে কাম কৰি আছে। গতিকে মই এই চেগতে সন্মানীয় বিধায়ক মহোদয়কো অনুৰোধ জনাইছোঁ যে আমাৰ দাবী ন্যায্য দাবী, আমাৰ এই দাবী ৰাইজৰ দাবী, গতিকে আমাৰ দাবী আপুনি মানি লওক আৰু এই দলংখন সীমিত সময়ৰ ভিতৰত নিৰ্মাণ কৰি যাতে আমাৰ এই অঞ্চলৰ ৰাইজৰ যাতায়াত ব্যৱস্থা সুচল কৰি দিয়ে তাৰ কাৰণে দাবী জনাইছোঁ, অনুৰোধ জনাইছোঁ। আৰু সন্মানীয় অসমৰ মুখ্যমন্ত্ৰী মহোদয়ক কৈছোঁ যে অসমৰ 26খন সমষ্টিৰ ভিতৰত আমাৰ এই বক সমষ্টি অতিকৈ পিছপৰা সমষ্টি, আপুনিও জানে আৰু সমগ্ৰ অসমবাসী ৰাইজে জানে।